নমস্কাৰ বন্ধু বান্ধৱী সকল, মস্তি মজা ক্রিয়েশ্বন ইউটিউব চেনেল সকলক স্বাগতম জনাইছো। আৰু নতুন এটা ভিডিওতে মই পুনৰ মিটিং লৈ আজি মই আপোনালোকক লৈ যাব বিচাৰিছোঁ, অর্থাৎ ধুবুৰী ডিষ্ট্ৰিক্টত অনুষ্ঠিত হৈ থকা বৰ্তমান অর্থাৎ শিখসকলৰ অর্থাৎ যিটো ভাৰতবৰ্ষৰ অর্থাৎ দ্বিতীয় বৃহত্তম শিখ মন্দিৰ যাক টেগ বাহাদুৰ অর্থাৎ নির্মাণ কৰিছিল। আজি সেই টেগ বাহাদুৰটোত অর্থাৎ গুৰুদ্বাৰত অর্থাৎ বৰ্তমান মেলা চলি আছে, আৰু সেই মেলা কিহৰ কাৰণে চলি আছে আৰু কেনেকৈ চলি আছে এই সকলোখিনি দেখাবলৈ মই চেষ্টা কৰিম, যিহেতু গুৰুদ্বাৰ হৈছে ভাৰতবৰ্ষৰ অৰ্থাৎ দ্বিতীয়তম বৃহত্তৰ শিখ ধৰ্মসকলৰ অৰ্থাৎ টেম্পল অৰ্থাৎ মন্দিৰ বুলি আমি ক'ব পাৰি। গুৰুদ্বাৰ এনেদৰে আমি গাড়ী ওচৰলৈ আহিছোঁ আৰু গাড়ীত উঠি আমি যাম ধুবুৰী, আৰু ধুবুৰীত আপোনালোকক দেখাই থাকিম শিখ মেলা মানে ক'ত কেনেকৈ হৈ আছে আৰু সকলোখিনি দেখাবলৈ চেষ্টা কৰিম, আপোনালোকে চাই থাকিব। আঁতৰি নাযাব। ফাইনেলি আমি গাড়ী পালোঁ আৰু এতিয়া গাড়ীত উঠি আমি যাম অৰ্থাৎ ধুবুৰী শিখ মেলালৈ। গতিকে আপোনালোকে চাই আছে মই ইউটিউব চেনেল মস্তি মজা ক্ৰিয়েশ্যনত চাই আছে, আৰু আমি যাম বহুকেইজন ছাৰ বাইদেউ আৰু আগত কেইজনমান উঠিব আৰু আমি এতিয়া যাম কেইজন আৰু আমাৰ লগত আছে সকলো ছাৰ বাইদেউ আৰু আমি এতিয়া গৈ আছোঁ ধুবুৰী শিখ মেলালৈ, আৰু আপোনালোকে চাই থাকিব আঁতৰি নাযাব। ফাইনেলি পালোহি মেলা, ইয়াতে মেলা চলি আছে শিখ মেলা, আৰু গুৰুদ্বাৰটো দেখাবলৈ মই চেষ্টা কৰিম। গুৰুদ্বাৰ কেন্দ্ৰ কৰি এনেধৰণে শিখ মেলা হৈ আছে আৰু বৃষ্টি হৈ চলি আছে, কি কি আছে সকলোখিনি দেখাবলৈ মই চেষ্টা কৰিম। ফাইনেলি ইহঁতক লগ পালোঁ, পৱন ছাৰ আৰু ধ্ৰুৱ আৰু চলচ ছাৰ, এনেদৰে আহি আমি গৈ থাকিম, আপোনালোকে চাই থাকিব আঁতৰি নাযাব। ক'ত গৈ আছা? কিয় গৈ আছা? হা হা শিখ মেলা মোৰ গোলাঘাট, এফালে চাই দিয়ক, ভিডিঅ' এটা বনাই আছোঁ, আপুনি এফালে চাই দিয়ক ছাৰ, দেখা পাব। আমি ধুবুৰী গৈ আছোঁ শিখ মেলা, আৰু লগত আমাৰ ছাৰ আছে, দেখা পাব ভিডিঅ'। লগত আছে মৌচুমী বাইদেউ আৰু নৰ ছাৰ আছে, দেউৰী ছাৰ, সকলোবিলাক ছাৰ বাইদেউ এনেকৈ মিলি আমি গৈ আছোঁ। ফাইনেলি আমি ধুবুৰী গৌৰীপুৰৰ পৰা এটা ধুবুৰী গৈ আছোঁ, আপোনালোকক দেখাই আছোঁ এইটো গেটখন আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে, আৰু এনেদৰে আমি আৰু অকণমান যোৱাৰ পাছতে আমি পাম ধুবুৰী। গাড়ীৰ পৰা নামিলোঁ আৰু এতিয়া দেখক খোজকাঢ়ি যাব লাগিব, খোজকাঢ়ি আপোনালোকক দেখাম। আৰু ফাইনেলি আমি পালোঁ আৰু এনেধৰণে খোজকাঢ়ি গৈ আছোঁ, আৰু আপোনালোকক দেখাই থাকিম। বাপৰে কি সুন্দৰ মালা চলি আছে। ফাইনেলি আমি এনেদৰে অৰ্থাৎ শিখ মন্দিৰ অৰ্থাৎ গুৰুদ্বাৰত আমি উপস্থিত হ'লোঁ, আৰু দেখা পাইছে বহুত দূৰৰ পৰা এনেধৰণে সজাই আছে কি ধুনীয়াকৈ সুন্দৰকৈ, আৰু আমি ভিতৰত সোমাই যাম আৰু ভিতৰত কেনেধৰণে পৰিৱেশ চলি আছে আৰু কেনেকৈ ধৰণৰ অৰ্থাৎ কেনেকৈ সজাইছে এই সকলোখিনি দেখাবলৈ চেষ্টা কৰিম, আৰু কিমান মানুহ হৈছে আৰু ক'ৰ ক'ৰ পৰা মানুহ হৈছে আটাইবোৰ লগত চিনাকি হ'বলৈ চেষ্টা কৰিম। তেনে চাই থাকক, আপোনালোকে আঁতৰি নাযাব। আৰু এয়া আছিলে মন্দিৰসকল মেলা, এনেদৰে আমি ভিতৰত যাব, ভিতৰত গ'লে এটা মাৰিব লাগিব, মাৰি দিম, আৰু এয়া হৈছে তাতে দিব, তাতে দিব আমি তাতে দিব, আহা দিব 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 থাকে অৰ্থাৎ ভিতৰত যাবলৈ হ'লে মূৰত কিবা লগাব লাগে, যিকোনো লগাব পাৰে, গতিকে আমি এতিয়া ভিতৰত যাম আৰু ভিতৰত যোৱাৰ পাছতে ভিতৰৰ সকলো পৰিৱেশ আপোনালোকক চেষ্টা কৰিম। গতিকে চাই থাকক আপোনালোকে শিখসকলে আয়োজন কৰা এনেধৰণৰ মেলা, সকলোৱে সাজি কাচি লৈছোঁ আৰু ভিতৰত সোমাবলৈ দিব লাগে, চবে এনেদৰে যাব লাগিব আমি ভিতৰত, আৰু মানে কাপোৰ থকাৰ কাৰণে সকলোৱে এনেকৈ বান্ধি লৈ আহিছে। আৰু বাইদেউ এয়া পম্পী বাইদেউ, আৰু বাইদেউৰ লগত আছে কি বাইদেউ আছিলে, হীৰামণি বাইদেউ আছে। আজি সঁচাই ভাল লাগিছে সকলোক আকৌ একেলগ লগ পাইছোঁ অন এটা ভিডিঅ'ত, আমি এটা যাম ভিতৰত চেলে, আৰু আমি এতিয়া ভিতৰত সোমাইছোঁ আৰু ভিতৰৰ পৰিৱেশটো দেখাবলৈ মই চেষ্টা কৰিম। ৱাও
কি সুন্দর এটা পরিবেশ আমরা তোমার দেখতে আছি আমি ভিতর উপর যাম আর উপর বস্তুকে দেখাবো সেটা এসে চলে পড়েছি প্রথমে ইয়াত পানীত আমি ভরিকিটা তিয়াই লব লাগে তারপরে উপর যাব আমি উপরে গে আছো আর উপর কি আছে সকলখিনি দেখাবল চেষ্টা করি ওয়াও কি সুন্দর একটা পরিবেশের মাজত আমি সুমাই পড়ছো সচাই খুব ভাল লাগিছে আর এই হচ্ছে পাঞ্জাবী সকল বিশেষ শিখ ধর্ম পাঞ্জাবী সকলে অর্থাৎ মানে অর্থাৎ গুরু গুরু নানকক আর সেই টেগ বাহাদুর নামক এজন অর্থাৎ পাঞ্জাবী তেখেতে অর্থাৎ এই গুরুদাটো স্থাপন করেছিল আর যেটা হয়েছে অর্থাৎ ভারতবর্ষ তৃতীয় বৃহত্তম টেম্পল বলে কোয়া হয়েছে অর্থাৎ গুরুদা আর আমার ধুবুরী ডিস্ট্রিক্টতে আছে গতি আর ইয়াতে কি হয়ে আছে ভিত্তিত কি আছে সকলখিনি আর দেখাবলে চেষ্টা করি আর এইখান হয়েছে মেইন গেট আর ইয়াতে আমি পূজা সূজা মানে সকলে করা হয় আর আমি পূজা করলো করার পাছতে আমার খাবলে দিলে প্রসাদ সুজি প্রসাদ কি সুন্দর মানে ভাল লাগে খায় এই প্রসাদ খায় আর খাওয়ার পাছতে আমি চারিফলের পরিবেশটা দেখায় আজ আমি ভিডিওটি সামনে মারিছো আর যদি ভিডিওটি ভাল লাগিছে লাইক করব কমেন্ট করব শেয়ার করব একদম চ্যানেলটি সাবস্ক্রাইব করবলে নাপাহরিব ধন্যবাদ।